নমস্কাৰ বন্ধুসকল স্বাগতম জনালো আজি মই আপোনালোকৰ ওচৰত ভেন্দিৰ বীজ নিৰ্বাচন কৰা সম্পৰ্কে এটা ভিডিঅ' লৈ আহিছোঁ এই ভেন্দিৰ বীজবিলাক আপোনালোকে কেনেকৈ নিৰ্বাচন কৰিব সেইটো মই আপোনালোকক মোৰ ভিডিঅ'ৰ জৰিয়তে দেখুৱাম আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব বন্ধুসকল এতিয়া ভেন্দিৰ বীজ ৰোপণ কৰাৰ সময় আহি গ'ল আপোনালোকে নিশ্চয় গম পাইছে আজিকালি যিকোনো খেতি আগতীয়াকৈয়ে কৰে আজিকালি যিহেতু হাইব্ৰিড বীজবিলাক হাইব্ৰিড ওলায় গতিকে প্ৰত্যেক মানুহে আগতীয়াকৈয়ে কৰে এতিয়া শীতকালীন খেতি শেষ হ'বৰ হ'ল এতিয়া গ্ৰীষ্মকালীন খেতি আহি গ'ল যদিও গ্ৰীষ্মকাল পৰা নাই কৰিব আৰু মানুহ এতিয়া ভেন্দি বীজ ৰোপণ কৰিব ভেন্দি বীজ আপোনালোকে কেনেকৈ ৰোপণ কৰিব আপোনালোকক মই দেখুৱাইছোঁ এইটো হ'ল ভেন্দি S51 এইটো লিখা আছে আপোনালোকে দেখিছে ভেন্দি S51 এইটো হৈছে চাংগ্ৰ কোম্পানীৰ এইটো হাফ কিলোৰ পেকেট ইয়াৰ দাম আছে 255 টকা বজাৰত আপোনালোকে কম দামতো পাব পাৰে কিন্তু পেকেটৰ দামটোহে মই আপোনালোকক কৈছোঁ 255 টকা আৰু এইটো হাইব্ৰিড জাত নহয় যিহেতু ইয়াত হাইব্ৰিড লিখা নাই গতিকে সেইকাৰণে হাইব্ৰিড নহয় কিন্তু খুব ভাল জাতৰ ভাল ভেন্দি আৰু এটা আছে আপোনালোকক দেখুৱাইছোঁ মই এগ্ৰ'চিডৰ এইটো আছে এগ্ৰ'চিডৰ হাৰিতা এল এম পিটো এগ্ৰ'চিডৰ এইটো হাফ কিলো ইয়াৰ দাম আছে 365 টকা এই ভেন্দিবোৰ যেতিয়া আপোনালোকে পথাৰত ৰোপণ কৰিব বিঘাই প্ৰতি আপোনালোকে 1 কিলোৰ পৰা 1.5 কিলোহে আপোনালোকে ৰোপণ কৰিব পাৰে বিঘাই প্ৰতি 1 কিলোৰ পৰা 1.5 কিলোহে আপোনালোকে ৰোপণ কৰিব পাৰে এই ভেন্দিবিলাক যিহেতু এইবিলাক লোকেল উন্নত জাত আৰু খুব ভাল জাত আৰু আপোনালোকে বিভিন্ন কোম্পানীৰ বিভিন্ন ভাল জাতৰ ভেন্দি বজাৰত পাব যিহেতু মোৰ ইয়াত এই ভেন্দি দুটাই আছে আৰু আপোনালোকে যদি 100 গ্ৰামৰ পেকেট হাইব্ৰিড ভেন্দি বীজ যদি আপোনালোকে নিৰ্বাচন কৰে এইটো হ'ল টাটা কোম্পানীৰ ধাইনাচিডছৰ এইটো MO 203 ইয়াৰে কিন্তু আৰু এটা পোৱা যায় চিনৰা আৰু বিভিন্ন নামেৰে পোৱা যায় ধাইনা কোম্পানীৰ এইবিলাক ভাল জাত আৰু এইটো হৈছে পাণ কোম্পানীৰ এইটো হৈছে পাণ 2199 এইটোৰ 100 গ্ৰামৰ দাম ইয়াত পেকেটত লিখা আছে 279 টকা এই পাণ কোম্পানীৰ এই জাতটো আৰু এইটো যে মই আপোনালোকক দেখুৱালোঁ টাটা কোম্পানীৰ ধাইনাচিডৰ 203 এইটোৰ দাম লিখা আছে 364 টকা এইবিলাক কিন্তু 1 বিঘাত 600 গ্ৰামৰ পৰা 700 গ্ৰাম ৰোপণ কৰিব পাৰি এইবিলাক ভেন্দি আপোনালোকে চাখাটা কোম্পানীৰ ইষ্ট ৱেষ্ট কোম্পানীৰ চিনজেণ্টা কোম্পানীৰ বিভিন্ন ভাল ভাল দামী দামী কোম্পানীৰ শ্ৰীৰাম কোম্পানীৰ আৰু বহুত কোম্পানী আছে ভাল জাতৰ হাইব্ৰিড জাত আপোনালোকে নিৰ্বাচন কৰি আপোনালোকে ভেন্দিৰ বীজবিলাক ৰোপণ কৰিব কাৰণ ভাল বীজ যেতিয়া আপোনালোকে ৰোপণ কৰিব তেতিয়া ফলন ভাল হ'ব আৰু এই হাইব্ৰিড জাতৰ ভেন্দিবিলাকৰ কিছুমান মানে বেমাৰৰ প্ৰতিৰক্ষাৰ কিছুমান ক্ষমতা থাকে এই হাইব্ৰিড জাতৰ ভেন্দিবিলাকৰ কিছুমান বেমাৰৰ মানে সহ্য কৰিব পৰা গুণটো থাকে কিছুমান বেমাৰে আক্ৰমণ কৰিব নোৱাৰে গতিকে আপোনালোকে যেতিয়া নিৰ্বাচন কৰিব ভেন্দিৰ বীজবিলাক আপোনালোকে ভাল জাতৰ দামী বীজ আপোনালোকে বজাৰৰ পৰা কিনিব গতিকে এইধৰণে আপোনালোকে ভেন্দিৰ বীজ নিৰ্বাচন কৰি আপোনালোকে খেতি কৰিব চাব আপোনালোকে লাভৱান হ'ব পাৰিব বহুত কৃষকে আছে কম দামী একদম মানে কমৰ বীজ ৰোপণ কৰে যাৰ কাৰণে কি হ'ল কিছুদিন ফল লগাৰ পাছত কিছুমান বেমাৰে দেখা দিয়ে গতিকে দামৰ লগত কথা নাই ভাল বীজ নিৰ্বাচন কৰি আপোনালোকে ৰোপণ কৰিব আপোনালোকে লাভৰ মুখ দেখা পাব গতিকে বন্ধুসকল মই আজি যিখিনি ভেন্দিৰ বীজ নিৰ্বাচন কৰা সম্পৰ্কে ভিডিঅ'টো আগবঢ়ালোঁ যদি আপোনালোকৰ ভাল লাগে
তেতিয়া হলে লাইক শেয়ার আর কিবা জানিবলগে থাকিলে কমেন্ট বক্সত জানাব মই তার উত্তর দিম আর পারিলে এটা সাবস্ক্রাইব করে দিব যাতে মোক আপনালকে প্রায় লক পাই থাকে মোর ভিডিও বিলাক যাতে আপনালকে পাই থাকে ধন্যবাদ।